নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ সকলোকে আকৌ স্বাগতম জনাইছো আমাৰ এই ইউটিউব চেনেললৈ। আহিছে ভাল খবৰ, অসমতে চাকৰি মুকলি কৰা হৈছে। মোৰ দুটা বিভাগত পদবোৰ খালী কৰি দিয়া হৈছে। এছিষ্টেণ্ট আৰু অন্যান্য পদবোৰ মুকলি কৰি দিয়া হৈছে। যিসকলে 10 পাছ কৰিছে তেওঁলোকে পাৰিব, আৰু 10 পাছৰ লগতে কিছুমান পষ্টত ITI ডিপ্ল'মা এনেকুৱা ধৰণৰো বিচৰা হৈছে। তো গোটেইখিনি ভিডিঅ'টোতে গম পাব কি কি ডিপ্ল'মা বিচৰা হৈছে নাইবা কি কি কোৱালিফিকেশ্যন বিচৰা হৈছে। ইয়াৰে কিছুমান পষ্টত আপোনালোকে অনলাইন যোগে আবেদন কৰিব লাগিব আৰু কিছুমান পষ্টত আপোনালোকে অফলাইন যোগে কৰিব লাগিব। লগতে চাব পাৰিব যিসকলে 8 পাছ কৰিছে তেওঁলোকে পিয়ন, চকীদাৰ আৰু ড্ৰাইভাৰৰ বিভিন্ন ডিপাৰ্টমেণ্টত পদ মুকলি কৰা হৈছে। এইবোৰো আপোনালোকে চাই ল'ব পাৰিব ভিডিঅ'টোতে। তো এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। তো ইয়াৰে যদি আপোনালোকে এডভাৰ্টাইজমেণ্টখন চাব বিচাৰে আপোনালোকে গুগলত ভিজিট কৰিব সহায়ক অসম .in বুলি আপোনালোকে চাৰ্চ কৰিব। তাৰপিছত যিটো সহায়ক অসম প্ৰথম লিংক দেখিব ইয়াতে চুই দিব। চুই দিয়াৰ লগে লগে নতুন এটা এণ্টাৰপ্ৰাইজ খোল খাব। ইয়াতে সম্পূৰ্ণ ডিটেইলছখিনি আপোনালোকে জানিব পাৰিব। তো প্ৰথমতে আপোনালোকে হোৱাটছএপ নাইবা টেলিগ্ৰাম গ্ৰুপত জইন হৈ ল'ব নতুন নতুন চৰকাৰী চাকৰিৰ ইনফৰ্মেশ্যনবোৰ আপোনালোকে আগতীয়াকৈ পাবলৈ। তো বন্ধু বান্ধৱীসকল, যিখিনি পিয়ন চকীদাৰৰ পদ মুকলি কৰা হৈছিলে যিসকলে 8 পাছ কৰিছে তেওঁলোকে এই যিটো লেটেষ্ট আপডেটত 4টা ডিপাৰ্টমেণ্টৰ ভেকেঞ্চি মুকলি কৰা হৈছে ইয়াতে চুই দিব। যিসকলে 8 পাছ কৰিছে তেওঁলোকে চাব এইখিনি। তো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত লিংক আছে, আপোনালোকে এতিয়াই যে সেই লিংকত গৈ চেক কৰি চাব পাৰিব ক'ত কিমানটা পদ মুকলি কৰা হৈছে। ইয়াতে চাব গ'লে বন্ধু বান্ধৱীসকল পিয়ন আৰু ড্ৰাইভাৰৰ পদ মুকলি কৰা হৈছে। যিসকলে 8 পাছ কৰিছে তেওঁলোকে এইসমূহ পষ্টত এপ্লাই কৰি ল'ব পাৰিব। ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত লিংক আছে, ইয়াৰ বিষয়ে অলৰেডি মই ভিডিঅ' বনাই দিছোঁ। যদি সেই ভিডিঅ'টো চোৱা নাই আপোনালোকে চাই ল'ব। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা সৰুচা ৰিকুৱেষ্ট, যদি আপোনালোকে এই চেনেলত নতুনকৈ এই ভিডিঅ'টো চাই আছে তেতিয়াহ'লে আমাৰ চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু যিটো বেল ন'টিফিকেশ্যন আছে সেইটি দবাই থ'ব আপোনালোকে একেবাৰে নাপাহৰিব। তো বন্ধু বান্ধৱীসকল, এই ৰিক্ৰুটমেণ্টটো আহিছে IIT গুৱাহাটী তৰফৰ পৰা। ইয়াতে 16টা এছিষ্টেণ্ট আৰু ইঞ্জিনিয়াৰৰ ভেকেঞ্চি মুকলি কৰা হৈছে। তো ইয়াতে কিছুমান পষ্টত হাই কোৱালিফিকেশ্যন বিচৰা হৈছে। ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত লিংক আছে, ডাইৰেক্ট আপোনালোকে ভিজিট কৰি চাব পাৰিব। এতিয়া চাওঁ আহক যিসকলে 10 পাছ কৰিছে তেওঁলোকৰ বাবে কি পদ মুকলি কৰা হৈছে আৰু আপোনালোকে কেনেকৈ এপ্লাই কৰিব। তো বন্ধু বান্ধৱীসকল, এই ৰিক্ৰুটমেণ্টটো আহিছে ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট তৰফৰ পৰা, যোৰহাটৰ পৰা আহিছে এই ৰিক্ৰুটমেণ্টটো। তো ইয়াতে চাব গ'লে টেকনিচিয়ানৰ ভেকেঞ্চি মুকলি কৰা হৈছে, পদ মাত্ৰ এটা আছে বন্ধু বান্ধৱীসকল। যিসকলে 10 পাছ কৰিছে তেওঁলোকে পাৰিব। এতিয়া মই দেখা দিছোঁ আপোনালোকক ইয়াতে কি কি কোৱালিফিকেশ্যন বিচৰা হৈছে। তাৰ আগতে চাই লওক আপোনালোকৰ দৰমহা কিমান প্ৰদান কৰিব। 19,900 টকাৰ পৰা 63,200 টকালৈকে আপোনালোকক প্ৰতি মাহে প্ৰদান কৰিব। লাষ্ট ডেট দিয়া আছে 25 আগষ্ট 2022লৈকে ইয়াৰে আবেদন প্ৰক্ৰিয়াখিনি চলি থাকিব। এইজ দিয়া আছে মেক্সিমাম এইজ আপোনালোকৰ 30ৰ ওপৰত হ'ব নালাগিব। তো ইয়াতে দিয়া আছে এপ্লিকেশ্যন ফিজ। এপ্লিকেশ্যন ফিজটো চাব গ'লে গোটেইখিনি কেণ্ডিডেটে 300 টকা পে' কৰিব লাগিব। তো ইয়াতে চাব গ'লে পষ্টটোৰ নাম টেকনিচিয়ান পষ্ট, এডুকেশ্যন কোৱালিফিকেশ্যনখিনি দিয়া আছে। আপোনালোকে 10 পাছ কৰিলে পাৰিব, কিন্তু ইয়াৰ লগতে ITI বিচৰা হৈছে। যদি আপোনালোকৰ ITI আছে তেতিয়াহে আপোনালোকে এই পষ্টটোত এপ্লাই কৰিব পাৰিব। তো এই পষ্টটোত আপোনালোকে এপ্লাই কেনেকৈ কৰিব, ইয়াতে এপ্লাই কৰিবলৈ হ'লে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখনৰ লগতে আপোনালোকৰ গোটেইখিনি ডকুমেণ্টছ এই এড্ৰেছটোলৈ চেণ্ড কৰি দিব লাগিব। এইটো হৈছে এড্ৰেছ বন্ধু বান্ধৱীসকল, টু দ্য ডাইৰেক্টৰেট ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট, ছটাই দেওভান, যোৰহাট, 78500 অসম। এই এড্ৰেছটোত আপোনালোকৰ নিজৰ সকলোবোৰ নথি পত্ৰখিনি চেণ্ড কৰি দিব লাগিব। তো ইয়াৰে লাষ্ট ডেটটো গমেই পালে বন্ধু বান্ধৱীসকল 25 আগষ্টলৈকে চলি থাকিব আবেদন প্ৰক্ৰিয়াখিনি। এতিয়াও বহুত টাইম আছে, যদি আপোনালোকৰ কোৱালিফিকেশ্যনখিনি মিলিছে তেতিয়াহ'লে আপোনালোকে এতিয়া এইসমূহ পষ্টত এপ্লাই কৰি ল'ব পাৰিব। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে, যদি ভাল পালে লাইক কৰিব আৰু এনেকুৱা ধৰণৰ জব ইনফৰ্মেশ্যন পাবলৈ আপোনালোকে আমাৰ ইউটিউব চেনেলটি ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যনটো টিপি থ'ব একেবাৰে নাপাহৰিব। আৰু আপোনালোকে আমাৰ হোৱাটছএপ নাইবা টেলিগ্ৰাম গ্ৰুপত জইন হৈ ল'ব নতুন নতুন চাকৰি ইনফৰ্মেশ্যনবোৰ আগতীয়াকৈ পাবলৈ।